আমাৰ স্পষ্ট বাৰ্তা যে এবাৰ সাম্প্ৰদায়িকতাৰ ৰাজনীতিৰ অৱসান হ'ল। অসমৰ মানুহক কা জাপি দি যি অন্যায় কৰিলে, পাঁচগৰাকী শ্বহীদক হত্যা কৰি জাতিটোৰ প্ৰতি ভয়াৱহ ভাবুকি দিয়া এখন আইন জাপি দিলে, আৰু সাধাৰণ মানুহৰ যিটো জীৱন আৰু জীৱিকাক লৈ যিমান সমস্যা আৰু প্ৰত্যাহ্বান আহিছে, বিশেষকৈ মূল্য বৃদ্ধি, কৰকাতলৰ বোজা, তাৰ লগে লগে বিদ্যুতৰ মাচুল বৃদ্ধি, মাটিৰ খাজানা বৃদ্ধি, এই এনেকুৱা ধৰণৰ বিভিন্ন ধৰণৰ কথা মানে তেওঁলোকৰ যি জনবিৰোধী নীতি, এইবোৰৰ নীতিৰ এতিয়া ৰাইজ ভাৰাক্ৰান্ত। তাৰ উপৰিও দেশৰ অসমৰ যি তেওঁলোকে শাসন ব্যৱস্থা, এইটো তেওঁলোকে আইনৰ শাসন নাইকিয়া কৰি তেওঁলোকৰ ইচ্ছামতে যিকোনো ধৰণৰ কাম কাজ কৰি আছে। ইয়াৰ বিৰুদ্ধে এইবাৰ ৰাইজে ভোট দিব, আৰু যিমান অমৃত শ্বাহ হওক, মোদীয়া হওক, ডিব্ৰুগড়ৰ ৰাইজে এইবাৰ বিজেপিৰ বিৰুদ্ধেই ভোট দিব, আমাৰ বিৰোধী ঐক্য মঞ্চৰ পক্ষত ভোট দিব, আৰু জাহাজৰ চিনত ভোট দি এক বিশাল বিপদধানত ডিব্ৰুগড়ৰ পৰা জয়লাভ কৰাই দিল্লীলৈ পঠিয়াই। বিজেপিয়ে এতিয়া অৰুণোদয় আঁচনি কিবা ফৰ্ম প্ৰপত্ৰ বিতৰণ কৰি থকা দেখিছে, নিৰ্বাচনী অধিসূচনা ভংগ কৰিছে, মডেল কোড অফ কণ্ডাক্ট ভংগ কৰিছে, এইটো বেআইনী কাম। ইয়াৰ বিৰুদ্ধে আমি ইতিমধ্যে ইলেকশ্যন কমিশ্যনক আমি তেওঁলোকক মেমৰেণ্ডাম দিছোঁ, আৰু ইতিমধ্যে তেওঁলোকে চকুজো নটিচ কৰিছে। তাৰ উপৰিও আমি FIRও আমি সুকীয়া সুকীয়া ইণ্ডিভিজুৱেলি যিসকলে এই কাম কৰিছে, যাৰ যাৰ ফটো পাইছোঁ, ভিডিঅ' পাইছোঁ, তেওঁলোকৰ নামত বাই নেম আমি FIR দিম, আৰু তাৰ লগে লগে এই গোটেই কামটো তেওঁলোকে ভুৱা প্ৰপত্ৰ দিছে। এই প্ৰপত্ৰখন এখন ভুৱা প্ৰপত্ৰ, এনেই সাধাৰণতে অৰুণোদয় ফৰ্মত অশোক স্তম্ভ থাকে। ইয়াত দেখিছোঁ যে ইয়াত আমাৰ পদুম ফুল, বিজেপিৰ চিম্বল থকা কিছুমান আৰ্থ সামাজিক জৰীপ বুলি প্ৰপত্ৰ কৰি মানুহক মানে তেওঁলোকে বিভ্ৰান্তি কৰি মানুহৰ পৰা প্ৰলোভনেৰে ভোট ল'ব বিচাৰিছে। কালি বিধায়কৰ পত্নী মল্লিকা ফুকনে প্ৰপত্ৰ বিতৰণ কৰিছিলে, এইবাৰ ব্যৱস্থা এইটোতো হয়, সকলো মানুহে প্ৰপত্ৰ বিতৰণ, বিধায়কৰ পত্নী লাগি গৈছে, তেওঁৰ ঘৰৰ অঙহী বঙহী ভাই ভতিজা সকলোৱে এইবাৰ মানে জানে যে বিজেপি এবাৰ দুগন্ত নাও ডিব্ৰুগড় লোকসভাত, সেইকাৰণে তেওঁলোকে এতিয়া শেষ আশ্ৰয় মিছা প্ৰলোভন কৰিছে। সেইকাৰণে অৰুণোদয় ব্যৱহাৰ কৰিছে, আন আন জীৱন বীমাৰ কিবা আঁচনি, স্বাস্থ্য জীৱন বীমাৰ আঁচনি তেওঁলোকে দিছে, ছাত্ৰ ছাত্ৰীসকলক লক্ষ্য কৰি লৈ তেওঁলোকে তাৰ আগত তেওঁলোকে আমাৰ খনিকৰ বৰ্তা, এই অঞ্চলৰ জ্যেষ্ঠ ব্যক্তিয়ে আশীৰ্বাদ দিছে আমাৰ, আৰু শেষত আছে আমাৰ অবিনাশ বৈদ্য ডাঙৰীয়া, আমাৰ এই অঞ্চলৰ ধন্যবাদ জিতিবই বুলি শব্দটো কৈছে, ভাল লাগিছে। মুখ্যমন্ত্ৰী হৈ থকাৰ সময়ত ডিব্ৰুগড় লোকসভাত যি দিব লগা যি তেওঁ দায়িত্ব আছে, ইয়াত যি অৱদান দিব লাগে, সেই অৱদান যদি চায় তেতিয়াহ'লে একেবাৰে শূন্য, একো ধৰণৰ তেওঁ কাম কাজ কৰিব নোৱাৰিলে। গতিকে আশা ৰাখিছোঁ আপোনালোকৰ আশীৰ্বাদত আগন্তুক দিনত আমাৰ ডিব্ৰুগড় লোকসভাৰ, অসমৰ জাতীয় জীৱনৰ যিবোৰ মূল সমস্যা, জাতীয় সমস্যা, এইবোৰৰ বিষয়ক লৈ আমি লোকসভাৰ মাজত শক্তিশালীভাৱে আমি বিষয়বোৰ উত্থাপন কৰিব পাৰিম, আৰু আমাৰ যি অধিকাৰী অধিকাৰ আমি আজৰি আনিবলৈ সক্ষম হ'ব পাৰিম। গতিকে সকলো ৰাইজৰ আশীৰ্বাদ বিচাৰি আজি যি আমাৰ কাৰ্যসূচী, এই কাৰ্যসূচীত সকলোৰে অংশগ্ৰহণ কৰিবৰ কাৰণে আহ্বান জনাই সকলোৰে বহুমূলীয়া ভোট জাহাজৰ চিনত দিবৰ কাৰণে মই সকলোকে অনুৰোধ জনাইছোঁ।